নমস্কাৰ বন্ধুসকল, এছাম টেকনিকেল হেল্প চেনেলটোলৈ আকৌ এবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, অসম পুলিচত মুকলি হৈছে আকৌ নতুনকৈ 451টা পোষ্ট আৰু এই পোষ্টবিলাক হ'ল গ্ৰেড 3 লেভেলৰ পোষ্ট আৰু এই পোষ্টবিলাকত আছে আপোনালোকৰ কনষ্টেবল আৰু গাৰ্ডছমেন আৰু কনষ্টেবলৰ পোষ্ট মুকলি হৈছে এছাম পুলিচত। 451টা হ'ল টোটেল পোষ্টৰ সংখ্যা। আপোনালোকে দেখিবলৈ পাইছে ইয়াতে 451টা পোষ্ট হৈছে টোটেল। এই পোষ্টসমূহত এপ্লাই কৰিবলৈ কি কি ডকুমেণ্টছ লাগিব, লগতে এই পোষ্ট কেইটাত এপ্লাই কৰিবলৈ অৰ্হতা কি কি লাগে সেই বিষয়ে আজিৰ এই ভিডিঅ'টোত সম্পূৰ্ণকৈ জানো আহক। গতিকে ফ্ৰেণ্ডছ, ভিডিঅ'টো অকণো স্কিপ নকৰি শেষলৈ চাই থাকিব। এছাম পুলিচৰ 451টা কনষ্টেবল আৰু গাৰ্ডছমেনৰ পোষ্ট মুকলি হৈছে আৰু এই পোষ্টবিলাকত মাহিলী দৰমহা নিৰিখ হ'ল 14,000ৰ পৰা 60,500 টকাৰ ভিতৰত আপোনালোকে দৰমহা পাব। লগতে ইয়াতে থাকিব 5,600 টকা গ্ৰেড পে। এই পোষ্টসমূহত আপোনালোকক সিলেকশ্যন কৰা হ'ব ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট, ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট আৰু ৰিটন টেষ্টৰ মাধ্যমেৰে আপোনালোকক ইয়াতে নিযুক্তি দিয়া হ'ব। ইয়াৰে অনলাইন ষ্টাৰ্ট হৈ গৈছে আজিৰ পৰা 10/6/2020 তাৰিখৰ পৰা। লগতে ইয়াতে লাষ্ট ডেট দিছে 30/6/2020 তাৰিখ। ইয়াৰে ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব। আৰু এই পোষ্টবিলাকত এপ্লাই কৰিবলৈ গাৰ্ডছমেন আৰু কনষ্টেবলৰ কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। টোটেল পোষ্টৰ সংখ্যা হ'ল 451টা। আনৰিজাৰ্ভ কেটেগৰীৰ বাবে আছে ইয়াতে 232 আৰু ফিমেলৰ বাবে 99টা। টোটেল হ'ল 331টা। SC, ST, ST, P এনেদৰে সকলোৰে বাবে ইয়াতে পোষ্ট ভগাই দিয়া হৈছে। টোটেল পোষ্ট ইয়াতে 451টা। ইয়াতে আপোনালোকে নিশ্চয় ভাবিব পাৰে OBC আৰু MOBCৰ বাবে ইয়াতে পোষ্ট কেটেগৰী হিচাপত ভগাই দিয়া নাই, তেওঁলোকৰ বাবে ইয়াত পোষ্ট নাই নেকি? তেনেকুৱা নহয় যে আনৰিজাৰ্ভ কেটেগৰীতে আচলতে OBC আৰু MOBCৰ বাবে ইয়াতে পোষ্টটো একেলগে সংযোগ কৰা হৈছে। ইলিজিবিলিটি ক্ৰাইটেৰিয়াটো হ'ল মই কৈ দিছোঁ ইয়াতে যিসকল প্ৰাৰ্থীয়ে ইয়াতে এপ্লাই কৰিব, যিসকল বন্ধুৱে ইয়াতে এপ্লাই কৰিব বিচাৰিছে তেওঁলোকে ইণ্ডিয়ান চিটিজেন হোৱাৰ উপৰিও অসমৰ বাসিন্দা হ'ব লাগিব। ইয়াতে বয়সৰ সীমা দিছে 18 বছৰৰ পৰা 38 বছৰৰ ভিতৰত বয়সৰ ঊৰ্ধ্বসীমা বান্ধি দিছে। লগতে যিসকল OBC আৰু ST, STP, STH কেণ্ডিডেট আছে তেওঁলোকৰ বাবে 3 বছৰ আৰু 5 বছৰৰ এজ ৰিলেক্সেশ্যন দিয়া হৈছে। ইয়াতে এপ্লাই কৰিবলৈ হ'লে আপোনালোকে মিনিমাম কোৱালিফিকেশ্যন HLC পাছ কৰিব লাগিব। লগতে থাকিব লাগিব আদাৰ কোৱালিফিকেশ্যন হোমগাৰ্ড ট্ৰেইনিং চাৰ্টিফিকেট বা NCC A চাৰ্টিফিকেট। যিসকল কেণ্ডিডেটে ইয়াতে এপ্লাই কৰিব তেওঁলোকে মাত্ৰ মেট্ৰিক পাছ চাৰ্টিফিকেটেৰে এপ্লাই কৰিব নোৱাৰিব। তেওঁলোকৰ লগত থাকিব লাগিব এখন হোমগাৰ্ড চাৰ্টিফিকেট বা হোমগাৰ্ডৰ ট্ৰেইনিং চাৰ্টিফিকেট বা NCC A, B, C যিকোনো এখন চাৰ্টিফিকেট থাকিব লাগিব। তেতিয়াহে তেওঁলোকে ইয়াতে এপ্লাই কৰিব পাৰিব। হয় তেওঁলোকৰ লগত হোমগাৰ্ডৰ চাৰ্টিফিকেট থাকিব লাগিব, নহয়তো NCC A, B, C চাৰ্টিফিকেট থাকিব লাগিব। এতিয়া কিছুমান বন্ধুৱে ভাবিছে যে আমাৰ B চাৰ্টিফিকেটৰ বাবে আমি ডাইৰেক্টলি এক্সাম দিছিলোঁ, কিন্তু আমাৰ B চাৰ্টিফিকেট এতিয়ালৈকে আহি পোৱা নাই। তেনেহ'লে আমি কেনেদৰে এপ্লাই কৰিব পাৰিম নে নোৱাৰিম? সেইসকল বন্ধুৱে ইয়াতে চিন্তা কৰিবলগীয়া একো নাই। তেওঁলোকৰ B চাৰ্টিফিকেটৰ এক্সাম দিছে যিহেতু তেওঁলোকে কেম্প চাৰ্টিফিকেটখন ইয়াতে আপলোড কৰি দিব, কিন্তু তেওঁলোকে সিলেক্ট কৰোঁতে চাৰ্টিফিকেটখন B সিলেক্ট কৰিব। যিসকল বন্ধুৱে A চাৰ্টিফিকেট আছে তেওঁলোকে A সিলেক্ট কৰিব, যিসকলৰ C চাৰ্টিফিকেট আছে তেওঁলোকে C সিলেক্ট কৰিব। যেতিয়া তেওঁলোকে অনলাইন কৰিব তাত এনেদৰে সিলেক্ট কৰিলে তেওঁলোকে এপ্লাই কৰিব পাৰিব। A, B, C যিখন চাৰ্টিফিকেটৰ বাবে তেওঁলোকে পৰীক্ষা দিছে সেইখন চাৰ্টিফিকেট তেওঁলোকে ইয়াতে সিলেক্ট কৰিব। মই নেক্সট ভিডিঅ'ত কেনেদৰে এপ্লাই কৰিব লাগিব সকলোখিনি দেখুৱাই দিম। কিন্তু এপ্লাই কৰাৰ আগতে 5 ফুট সাইজৰ ফটো একপি লাগিব, যিখন ফটোৰ বেকগ্ৰাউণ্ড হ'ব লাগিব হোৱাইট কালাৰৰ ফটোকপি, কিন্তু কালাৰ হ'ব লাগিব, কিন্তু বেকগ্ৰাউণ্ডটো হোৱাইট হ'ব লাগিব। লগতে ফটোকপি তেওঁলোকৰ যিটো সাইজ সেই সাইজটো হ'ব লাগিব 450 KBৰ তলত ফটোকপি আপলোড দিব লাগিব। সিগনেচাৰৰ সাইজ হ'ব লাগিব 100 KBৰ তলত সিগনেচাৰ হ'ব লাগিব, আৰু সিগনেচাৰ যিটো কৰিব হয়তো ব্লেক কালাৰত বা ব্লু ইংকেৰে কৰিব লাগিব। ডকুমেণ্টছ আপলোড দিব লাগিব HLC বা মেট্ৰিকৰ চাৰ্টিফিকেট, লগতে দিব লাগিব NCC A চাৰ্টিফিকেটৰ উপৰিও B, C, GDA লগতে হোমগাৰ্ড ট্ৰেইনিং চাৰ্টিফিকেটো দিব পাৰে। আপোনালোকৰ যিখন আছে সেইখন আপোনালোকে দিব। লগতে OBC আৰু জেনেৰেলৰ বাবে চাৰ্টিফিকেট অফ কাষ্ট OBC সকল দিব পাৰিব, আৰু EWS চাৰ্টিফিকেটখন দিব পাৰিব যদি জেনেৰেলৰ ওলোৱা আছে। সো ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব।
লগতে এপ্লাই কেনেদৰে কৰিব লাগে মই ইয়াৰ পিছত নেক্সট ভিডিঅ'টোত মোবাইলতে কেনেদৰে এপ্লাই কৰিব পাৰিব সকলোখিনি দেখুৱাই দিম ফটো সিগনেচাৰ লগতে ডকুমেন্টৰ সাইজ কেনেদৰে আপোনালোকে মোবাইলতে সৰু কৰিব পাৰিব সকলোখিনি মই নেক্সট ভিডিঅ'টোত আলোচনা কৰিম